বন্ধুসকল, আজি আমি অসম অৰুণাচল সীমা মুকং চেলেঙলৈ গৈ আছোঁ। অসম অৰুণাচলৰ সীমাৰ লগতে অৰুণাচলৰ অতি মনোমোহা দৃশ্য, প্ৰাকৃতিক পৰিৱেশে ভৰপূৰ পাছিঘাটলৈ যাম। গতিকে আপোনালোকে শেষলৈ ভিডিঅ'টো চাব, চাই পেলাই কমেণ্ট কৰিব, নতুন ভিডিঅ' বদলে ক্ষমা কৰিব। ডিউটি কামত পাছিঘাট আহিলোঁ, এয়া পাছিঘাট আহিছোঁ ডিউটি কামত। মেডিকেল কেম্প আছিলে, এতিয়া আহি পাই আছোঁ। চাওকচোন কি ধুনীয়া ক্লিমেন টেলিভিশ্যন গাইড অফ অৰুণাচল হেড কোৱাৰ্টাৰ পাছিঘাট, ৱেলকাম ইউ টু দা, কি ধুনীয়া প্লেচ, প্ৰাকৃতিক পৰিৱেশে ভৰপূৰ অৰুণাচল। কাঞ্চন জংঘা চিনেমাখনত জুবিন দাই ইয়াতে বাইক চলাই আহিছিলে। এইখনেই হ'ল অৰুণাচল প্ৰদেশৰ চিয়াং নৈ, যিখন আমাৰ অসমত গৈ ব্ৰহ্মপুত্ৰ হিচাপে পৰিচিত। আচলতে আজি অসমত ব্ৰহ্মপুত্ৰ বুলি কওঁ আৰু অৰুণাচলত চিয়াং বুলি কয়। আজি বহুত গৰম, গৰমৰ কাৰণে ভালদৰে ভিডিঅ' কৰিব পৰা নাই। আজি অতিপাত গৰম, শেষলৈ সময় ভিডিঅ'টো চাই থাকিব। যিসকলে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেখেতসকলে ছাবস্ক্ৰাইব কৰি ৰাখিব। নিজৰ লগতে সামাজিক জীৱনৰ লগত জড়িত সকলো ভিডিঅ' এনেকৈ দেখাই থাকিম। বৰ্তমান মই শিকিছোঁহে, আপোনালোকৰ আশীৰ্বাদ মৰম পালে এনেকৈয়ে ভিডিঅ' বনাই যাম বুলি আশা কৰিলোঁ।